অকল ভাৰততে নহয় সমগ্ৰ বিশ্বতে জোকাৰণি তোলা 2012 চনৰ 16 ডিচেম্বৰৰ নিশা সংঘটিত লোমহৰ্ষক বলৎকাৰৰ ঘটনাৰ কথা কোনে পাহৰিব পাৰে। বিগত 7 বছৰ ধৰি এই নিশংক ঘটনাৰ বিচাৰ চলাৰ পাছত অৱশেষত দিল্লীৰ আদালত এখনে 4 পাখণ্ডক ফাঁচীকাঠত ওলোমাবলৈ নিৰ্দেশ দিছে। দিল্লীৰ আদালতখনে 4জন পাখণ্ডকে 22 জানুৱাৰী পুৱা 7 বজাত তিহাৰ জেলত ফাঁচি দিয়াৰ বাবে ব্লেক ৱাৰেণ্ট জাৰি কৰিছে। প্ৰসংগক্ৰমে উল্লেখ কৰিব পাৰি যে 2004 চনৰ পৰা এতিয়ালৈকে মাত্ৰ 4জন লোককে ভাৰতত ফাঁচি দিয়া হৈছে আৰু এই লোককেইজন হৈছে ধনঞ্জয় চাটাৰ্জী, আজবল কাশ্যপ, আফজল গুৰু আৰু ইয়াকুব মেমন। 2015 চনৰ পাছত হয়তো এইবাৰ একেলগে 4জনকৈ পাখণ্ডক ফাঁচি দিয়া হ'ব ভাৰতত। ২০১২ চনৰ ১৬ ডিচেম্বৰৰ নিশা মহেন্দ্ৰ প্ৰতাপ সিং নামৰ বন্ধু এজনৰ সৈতে চিনেমা উপভোগ কৰি ঘৰৰ মুখলৈ যাবলৈ দিল্লীৰ বাছ ষ্টপেজ এটাৰ অপেক্ষা কৰিছিল নিৰ্ভয়ে। সেই সময়তে এখন খালী বাছ তেওঁলোকৰ কাষত ৰৈছিল আৰু যাত্ৰীবিহীন সেই বাছখনেৰে নিৰ্ভয়া আৰু বন্ধুজনে ঘৰলৈ যাত্ৰা কৰিছিল। কিন্তু সেই যাত্ৰাই যে নিৰ্ভয়া জীৱনলৈ অমানিশা কঢ়িয়াই আনিব সেই কথা তেওঁলোকে কল্পনাই কৰা নাছিল। বাছখনত আৰোহী হিচাপে আছিল চালককে ধৰি মাত্ৰ 6জন লোক আৰু সেই লোককেইজনৰ ভিতৰত এজন নাবালকো আছিলে। অভিশপ্ত বাছখন লাহে লাহে আগবাঢ়িছিল। 23 বছৰীয়া নিৰ্ভয়া ফিজিঅ'থেৰাপীৰ এগৰাকী ছাত্ৰী আছিল। বাছখন মুনৰেকা অঞ্চল পোৱাৰ পাছতেই হঠাৎ বাছখনত থকা পাখণ্ডকেইটাই নিৰ্ভয়াৰ ওপৰত আৰম্ভ কৰিছিল অমানসিক যৌন নিৰ্যাতন। তেওঁৰ বন্ধুজনকো ৰেহাই দিয়া নাছিল পাখণ্ডকেইটাই। নিৰ্ভয়াৰ ওপৰত আটাইকেইটাই গণদৰ্শন কৰাৰ পাছত বন্ধুৰ সৈতে চলন্ত বাছৰ পৰা পেলাই থৈ যায়। মৃতপ্ৰায় হৈ পৰা নিৰ্ভয়াক 11 দিন পাছত ছিংগাপুৰলৈ নিয়া হয় যদিও 2 দিন পাছতে তেওঁৰ মৃত্যু হয়। ঘটনা ইমানেই নিশংক আছিল যে সমগ্ৰ দেশবাসীৰ মন আৰু মগজু কঁপাই তুলিছিল। ফলত দেশৰ ইমূৰৰ পৰা সিমূৰলৈ নিৰ্ভয়া কাণ্ডত জড়িত আটাইকেইজনকে কঠোৰ শাস্তি বিহাৰ দাবী উত্থাপিত হৈছিল। দিল্লী আৰক্ষীয়ে এই ঘটনাৰ ক্ষিপ্ৰ তদন্ত কৰি আটাইকেইজন পাখণ্ডকে গ্ৰেপ্তাৰ কৰে আৰু তেওঁলোকৰ বিৰুদ্ধে হত্যা আৰু যৌন নিৰ্যাতনৰ গোচৰ ৰুজু কৰা হয়। নিৰ্ভয়া কাণ্ডত জড়িত 6 পাখণ্ডৰ এজন নাবালক হোৱাৰ বাবে তেওঁৰ বিচাৰ পৃথকে চলে আৰু তেওঁক 3 বছৰৰ কাৰাদণ্ড বিহা হয়। একেদৰে আন এজন পাখণ্ড ৰাম সিঙে 2013 চনৰ 11 মাৰ্চত আৰক্ষীৰ জিম্মাত থকা অৱস্থাতে আত্মহত্যা কৰে। 2013 চনৰ 10 ছেপ্টেম্বৰত গোচৰটোত অভিযুক্ত 4জনকে মৃত্যুদণ্ড বিহা হয়। কিন্তু ন্যায়ালয়ৰ এই ৰায়ৰ বিৰুদ্ধে দিল্লী উচ্চ ন্যায়ালয় আৰু উচ্চতম ন্যায়ালয়ত গোচৰ চলাৰ পাছত অৱশেষত তেওঁলোকৰ সকলো আবেদন খাৰিজ কৰা হয়। 6 বছৰতকৈ অধিক সময় আইনী যুঁজ চলাৰ পাছত যোৱা 7 জানুৱাৰীত অতিৰিক্ত ছেছন ন্যায়াধীশে 4 পাখণ্ডকে অহা 22 জানুৱাৰী পুৱা 7 বজাত তিহাৰ জেলত ফাঁচি দিবলৈ ৰায়দান কৰে। সমগ্ৰ দেশবাসীয়ে 4 পাখণ্ডক 22 জানুৱাৰীত ফাঁচি দিয়াৰ বাবে দিল্লীৰ আদালতে দিয়া ৰায়দানক আদৰণি জনাইছে। কিন্তু বহুতৰ মনত প্ৰশ্ন উঠিছে যে এই পাখণ্ডকেইটাই এইবাৰো আইনৰ সুৰুঙালৈ ফাঁচীৰ ৰায় পিছুৱাব নেকি, কাৰণ মৃত্যুদণ্ডৰে দণ্ডিত 4 পাখণ্ডৰ 2জন বিনয় শৰ্মা আৰু মুকেশ সিঙে উচ্চতম ন্যায়ালয়ত ইতিমধ্যে দাখিল কৰিছে কিউৰেটিভ পিটিশ্যন। মৃত্যুদণ্ডৰে দণ্ডিত আসামীৰ ক্ষেত্ৰত কিউৰেটিভ পিটিশ্যনখনেই হৈছে জীয়াই থকাৰ শেষ আশা। এই আবেদনৰ জৰিয়তে আদালতে তেওঁলোকক যি শাস্তি দিছে সেই শাস্তি লাঘৱ কৰিবলৈ আবেদন জনাব। এই প্ৰতিবেদন প্ৰস্তুত কৰি থকাৰ সময়লৈকে উচ্চতম ন্যায়ালয়ে আবেদন দুখনৰ সন্দৰ্ভত কোনো ৰায় দিয়া নাই। দিল্লী তিহাৰ জেলত নিৰ্ভয়া কাণ্ডৰ 4 দোষীক 22 জানুৱাৰীত ফাঁচি দিবলৈ ইতিমধ্যে প্ৰস্তুতি আৰম্ভ হৈছে। মৃত্যুদণ্ডৰে দণ্ডিত 4 পাখণ্ড পৱন গুপ্তা, বিনয় শৰ্মা, অক্ষয় ঠাকুৰ আৰু মুকেশ সিঙক আন কয়দীৰ পৰা সম্পূৰ্ণ পৃথক ৰখাৰ ব্যৱস্থা কৰা হৈছে। আটাইকেইজনকে তেওঁলোকৰ ইচ্ছাপত্ৰ প্ৰস্তুত কৰিবলৈ অনুমতি প্ৰদান কৰা হৈছে। 22 জানুৱাৰীত ফাঁচি দিয়াৰ আগতে জেল অধীক্ষকে ফাঁচীকাঠ আৰু মৃত্যুদণ্ড দিবলৈ ব্যৱহাৰ কৰিবলগীয়া ৰচী পৰীক্ষা কৰিব। নিয়মমতে মৃত্যুদণ্ডৰে দণ্ডিতসকলৰ শৰীৰৰ ওজনতকৈ বেছি বালিভৰ্তি বেগ বা দামী ৰচী তুলমাই দিয়া হয় আৰু সেই বেগ বা দামী 1830 আৰু 2440 মিটাৰ তলত পেলাই ৰচীৰ সক্ষমতা পৰীক্ষা কৰা হয়। ফাঁচি দিয়াৰ আগতে প্ৰতিজন বন্দীৰ ওজন আৰু উচ্চতা লিপিবদ্ধ কৰা হয়। ওজনৰ ওপৰত ভিত্তি কৰি এজন বন্দীক ৰচীৰে ওলোমাই কিমান তললৈ পেলাই দিব হ'ব সেয়া আগতেই ঠিক কৰি লোৱা হয়। কাৰাগাৰৰ নিয়ম মতে মৃত্যুদণ্ডৰে দণ্ডিত ব্যক্তিক পুৱা পোহৰ হোৱাৰ আগতেই ফাঁচী কাঠত ওলমাব লাগে। ফাঁচি দিয়াৰ সময়ত কাৰাগাৰ অধীক্ষক, উপ অধীক্ষক, জ্যেষ্ঠ চিকিৎসা বিষয়া আৰু এগৰাকী ৰেচিডেণ্ট চিকিৎসক উপস্থিত থকাটো নিয়ম। ইতিমধ্যে নিৰ্ভয়া কাণ্ডৰ 4 দোষীক ফাঁচি দিয়াৰ বাবে দায়িত্ব দিয়া হৈছে মিৰাট জেলৰ জল্লাদ পৱনক। ইয়াৰ বাবে পৱন জল্লাদে চৰকাৰৰ পৰা লাভ কৰিব 1 লাখকৈ টকা।
মৃত্যুদণ্ডৰে দণ্ডিতসকলৰ পৰিয়ালৰ আত্মীয়ৰ বাহিৰে আন কোনো লোকেই ফাঁচী দিয়াৰ সময়ত উপস্থিত থাকিব নোৱাৰিব। নিৰ্ভয়াকাণ্ডৰ ঘটনাক্ৰম আৰু চাৰি পাখণ্ডক ফাঁচী দিয়াৰ ওপৰত প্ৰস্তুত কৰা বিশেষ প্ৰতিবেদনখন চাই কেনে পালে মন্তব্য কৰিবলৈ নাপাহৰিব। ৰেড টাইমছ ইণ্ডিয়া এনেধৰণৰ প্ৰতিবেদনবোৰ আপোনালোকৰ ওচৰলৈ লৈ অহাৰ প্ৰতিশ্ৰুতিৰে আজিলৈ এৰিছোঁ। ধন্যবাদ।